এই পৃথিৱীলৈ কোনে কিমান দিনৰ কাৰণে আহিছে কোনেও নাজানে, সেইকাৰণে ভাবিলোঁ ফটো কেইকপি মানে সাঁচি থওঁ বুলি। বন্ধুসকল, প্ৰথম পাইপডাল সোমোৱাৰ মানে আগতে আমি অলপ পূজা পাতল কৰি ল'লোঁ আৰু ইয়াত দেখিছে নাৰিকল ভঙা কাৰ্যটো। Hello guys. Good morning. Hello guys, good morning. Welcome back to my brand new blog. আৰু আজি আমাৰ হবলৈ গৈ আছে কেচিং। যদি পাৰোঁ আপোনালোকক দেখাম, আগতেও দেখাইছিলোঁ আৰু কি কি আজি দিনটোত কাম হয় আপোনালোকক তাকে দেখাই যাম। চাই থাকিব, যিখিনি কিছুমান শিকিব পৰা কাম থাকিব ইয়াতে। তো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষৰলৈকে চাই থাকিব আৰু লাষ্টত কেইটামান মই ইম্পৰ্টেণ্ট কথা ক'ম। তো চাই থাকিব ভিডিঅ'টো। বলক এতিয়া আৰম্ভ কৰি দিওঁ। ৰুমৰ পৰাই দেখিছে ওলাই ল'লোঁ, বলক বাহিৰলৈ গৈ আছোঁ। বৰষুণ দিছে নেকি এতিয়ালৈকে? নাই দিয়া, ভগৱানৰ আশীৰ্বাদত। তো যাওঁ বাহিৰলৈ বলক। ৰ কাৰণে আমি বস্তুবিলাক ৰেডি কৰি আছোঁ ইয়াত দেখিছে। আজি আমি কেচিঙৰ কাৰণে ৰেডি কৰি আছোঁ আৰু প্ৰথমডাল কেচিং যেতিয়া ভৰাব তেতিয়া আপোনালোকক দেখাম কেনেকৈ কি প্ৰচেছ কৰে, পূজা কৰে নে নকৰে তাকে অলপ দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ চাই থাকিব, হা চাই থাকিব। ৰেডি হ'ব আৰু এতিয়া কামটো কৰিম, কেচিং ষ্টাৰ্ট। আৰু এতিয়া হ'ব আমাৰ মিটিং, মিটিঙৰ পাছত ষ্টাৰ্ট কৰি দিম আৰু। চাই দিব আপোনালোকে ভিডিঅ'টো, পাৰিলে দেখাম আৰু যিমানখিনি পাৰোঁ চাই দিব আপোনালোকে ভিডিঅ'টো, চাই দিব। আৰু এতিয়া এইফালে মানে কেচিং হোৱাৰ আগতে আমাৰ মিটিং এখন হয়, সৰু মিটিং। চ' এই মিটিংখনত আমি চহী তহি কৰি মেলি কামটো আগবাঢ়িব লাগিব। ৰাতিপুৱা চাইন কৰিলোঁ কিন্তু ইয়াতো এইটো মানে বিশেষ ধৰণৰ চাইন হয়, ইয়াতে আমি চাইন টাইন কৰি মেলি জবটো ষ্টাৰ্ট কৰিম আৰু লাহেকৈ। আৰু এইফালে আমাৰ ডিলাৰ চাহাবে এইফালে ফেন চলি আছে, গতিকে ধূপ জ্বলাবলৈ এফালে আহিছে আমাৰ এইজন ডিলাৰ চাহাব। এয়া ধৰিছে জ্বলাও ভাই, বতাহ দি আছে সেইকাৰণে আৰু অলপ জ্বলাবলৈ অসুবিধা হৈছে, সেইকাৰণে আমি ধৰি মেলি দিছোঁ আৰু ধুনীয়াকৈ ধূপ জ্বলাইছে। হোটেল সোমাবৰ কাৰণে ৰেডি। আৰু এইফালে আমাৰ ছাৰ নাৰিকল ভাঙিবৰ কাৰণে সকলো ৰেডি হৈ আছে, নাৰিকল ভাঙিব আৰু সেইকাৰণে অলপ এটা ভিডিঅ' কৰোঁ বুলি ভাবিলোঁ। আৰু এয়া নাৰিকল ভাঙিবৰ কাৰণে ৰেডি সকলো, আমাৰ ছাৰ, ডি এছ ছাৰ, টি পি ছাৰ সকলোৱে নাৰিকল হাতে হাতে লৈ ভাঙিব আৰু পূজা অলপ কৰি লওঁ যাতে আমাৰ কামটো ভালে কুশলে হৈ যায়, কোনো ধৰণৰ যাতে কামটো হৈ থাকোঁতে কোনো ধৰণৰ অসুবিধা নহয়। আৰু সকলোৱে এতিয়া ফটো চটো উঠি লৈছে আৰু সেইটো জব সদায় মানে পোৱা জব নহয়, কেতিয়াবাহে আমি পাওঁ, কোনে পাওঁ তাকো ঠিক নাই। ইয়াত সকলোৱে পূজা কৰি লৈছে, পূজা পাতল কৰি লৈছে, ধূপ ধূনা জ্বলাই যাতে কোনো ধৰণৰ প্ৰব্লেম নহয়। জয় বিশ্বকৰ্মা, কোনো ধৰণৰ প্ৰব্লেম নহবি দেই। লগতে এতিয়া কিবা এটা দক্ষিণা এটা দিছে আৰু যাতে কোনো ধৰণৰ অসুবিধা নহয়, যাতে কোনো ধৰণৰ প্ৰব্লেম নিদিয়ে কোনো ধৰণৰ মেচিনবিলাক, সেইকাৰণে এটা দক্ষিণা দিছে আমাৰ ছাৰকেইজনে। আৰু এইটো দক্ষিণা ক'ত পাইগৈ, ক'ত পৰিবগৈ, পৰিবগৈ তলত পৰিনে, একেবাৰে বাহিৰতে পৰিলে, বাহিৰতে পৰিলেগৈ চাগে, বতাহ দি আছে, চাবগৈ লাগিব পাছত। এতিয়া নাৰিকল ধূপ ধূনা জ্বলোৱাৰ পাছত এতিয়া আমাৰ এইফালে মিঠাই বিলোৱা পৰ্ব চলি আছে আৰু কিবা এটা দিছে আৰু মোৰ মিঠা কৰিবলৈ। ইয়াৰ নাৰিকল দেখিছে আপোনালোকে,
এতিয়া আমাৰ সকলো ধৰণৰ পূজা পাতল হৈ গ'ল, নিয়ম বিলাক কৰি ললো আৰু এতিয়া ষ্টাৰ্ট হ'ব আমাৰ জব। এয়াই মিঠাই, এয়া আমাৰ প্ৰথম কেচিং ডাল সোমাব আৰু এয়া দেখিছে ষ্টাৰ্ট কৰিলোঁ আমি। চাই থাকিব ভিডিঅ'টো, যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, কিবা ভুল হ'লে আপোনালোকে ক্ষমা কৰি দিব। এয়া দেখিছে আপোনালোকে, আৰু সদায় অহা নিচিনা আজি ডিউটিৰ পৰা আহি গা চা ধুই ফ্ৰেছ হৈ আৰু ভিডিঅ'টো শেষ কৰোঁ বুলি ভাবিছোঁ আৰু। আৰু আপোনালোকে কমেণ্ট কৰি আছিল যে ফ্ল'ৰমেন, যিটো আমাৰ হেল্পাৰৰ পৰা এটা ওপৰত যিটো ফ্ল'ৰমেন বা ৰিগমেন বুলি কয়, ছ' সেই পষ্টটোত কেনেকুৱা ধৰণৰ কুৱেশ্যন কৰে, কেনেকুৱা ধৰণৰ ইণ্টাৰভিউ লয়, ত' মই এটা বিশেষভাৱে মানে ভালকৈ ভিডিঅ' এটা বনাম। ইয়াত সময় পোৱা নাই, ইয়াত সুবিধাও নহয় ইমানখিনি ডিউটি জেগাত ভিডিঅ' বনোৱাটো, গতিকে ঘৰত গৈ মই সুন্দৰভাৱে আপোনালোকক ডিটেইলছত ভিডিঅ'টো বনাই দিম। তো কেইদিনমান অপেক্ষা কৰক আপোনালোকে। ছ' আজি ভিডিঅ'টোত মানে আমাৰ কেচিং হৈছিলে, তাকে অলপ দেখাবলৈ চেষ্টা কৰিলোঁ, ইমান সময় নাপালোঁ দেখাবলৈ, কাৰণ এই জবটো খুবেই মানে ইম্পৰ্টেণ্ট, মানে কেয়াৰফুলি কৰিবলগীয়া জব। সকলো আমাৰ ইয়াত কৰা কামবোৰেই মানে খুব সাৱধানতাৰে কৰিব লাগে, কিন্তু এইটো বহুত মানে ছিৰিয়াছ জব, গতিকে ইমান ভিডিঅ' চিডিঅ' কৰা নাই আৰু তাকে অলপ কৈছিলোঁ তাৰ মাজতে। আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। ছ' লগ পাম অন্য এটা ভিডিঅ'ত। জয় অসম।